কি হৈছে, কি চাবলৈ ভিৰ কৰিছে ৰাইজে। যুৱতীগৰাকীৰ এক বিস্ফোৰক মন্তব্য, অসহায় পিতৃয়ে বুজাব পৰা নাই কি ক'ব। মইনা, মই আকৌ ফিৰি পাইছো আপোনালোকৰ দয়াত। আৰু মই এজন মুছলমান যুৱকে হিন্দু যুৱতীগৰাকীক ভাল পায় বুলি ভাবুকি দি পলুৱাই নিয়াৰ অভিযোগ পৰিয়ালৰ। সোমবাৰ আমি এটা পৰ্টেল নিউজৰ জৰিয়তে আমি গম পালোঁ যে ছোৱালীটোক মানে মুছলিম যুৱক এজন উঠাই লৈ গৈছে। এতিয়া অপহৰণ কৰিছে না উঠাই লৈ গৈছে আমি গম পোৱা নাই, কিন্তু যিটো ছোৱালী তাতে ভাষ্য দিলে যে 4-5 বছৰ ধৰি আমি প্ৰেম কৰি আছিলোঁ, প্ৰেম কৰাৰ পিছত আমি মানে পলাই গুচি গ'লোঁ। ছোৱালীটো যিটো ভাষ্য দিছে যে ল'ৰাটোৰ দুখ নাই, কিন্তু আমি তাতে সন্দেহ প্ৰকাশ কৰিছোঁ, হিন্দু ৰক্ষা এনেকৈ অসমে সন্দেহ প্ৰকাশ কৰিছে যে 4 বছৰ আগৰ পৰা তুমি কি ধৰণৰ প্ৰেম কৰি আছিলা, মানে ছোৱালীটোক ফুচলাই তুমি লৈ যোৱাৰ এটা প্ৰকল্প কৰিছিলা বা চিন্তনীয় কথা কৈছিলা। ঠিক আছে, মই চব মানিলোঁ। আজি মুছলমানক মই বেয়া নাপাওঁ, হিন্দু ৰক্ষা নাই মুছলমানক মানুহক বেয়া নাপায়, কিন্তু মুছলমান মানুহে যদি সৎভাৱে সৎ চিন্তা কৰি আহে যে কোনোবা এটা হিন্দু ছোৱালীক আমি সঁচা মনেদি মোৰ ল'ৰাই ভাল পাইছে বা প্ৰস্তাৱ যদি দিয়ে, সেই সন্মতি যদি গাৰ্জেনে মানি লয়, হিন্দু ৰক্ষা নাই 100 বাৰ নহয় 1000 বাৰ মানিলোঁ। পৰিয়ালৰ লোকে বহু বিচাৰ খোচাৰ কৰে, কিন্তু সন্ধান উলিয়াব নোৱাৰি কাষ চাপিল আৰক্ষীৰ। অৱশেষত ছোৱালীজনীক বিচাৰি উলিয়াবলৈ সক্ষম হয় বৰপেটাৰত আৰক্ষী আৰু সমজাই দিয়ে পৰিয়ালক। আমাৰ চাকু দেখাই ভয় দেখাই কৈছিলে তুমি ইউটিউব ভিডিও কৰবি কি না, সাংবাদিক সামনে কবি কি না, তার জন্য আমি কৈছিলো। ঘটনা সম্পৰ্কত হিন্দু সুৰক্ষা সেনাই তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ লগতে এনে কাৰ্য যাতে ভৱিষ্যতে নহয় তাৰ এইবাবে সকীয়াই দিয়ে। এই যেনেকৈ অপহৰণ কৰি লৈ যাব, ফুচলাই লৈ যাব, 6 মাহৰ পিছত ছোৱালীটোক বিক্ৰী কৰি দিব বা 6 মাহৰ পিছত ছোৱালীটোক হত্যা কৰি দিব বা সেই পক্ষপাতে কিন্তু হিন্দু ৰক্ষা সেনা নহয়, তেনেকৈ মোগলৰ বংশধৰক কিন্তু পোৱাৰ কাৰণে হিন্দু ৰক্ষা সেনা সদায় সাজু। আৰু লগতে আজি ছোৱালীটো ধৰোৱাৰ বাবে মই বৰপেটা জিলা প্ৰশাসন তথা বৰপেটা ৰোড আৰক্ষীৰ চকীৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয়ক আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। Bureau Report, Time 8.